চব কংগ্রেসতো কোনো না থাকে, এটাতো আপনাদের মূল কথা মানি লোক, যে মোদী গ্যারেন্টি সবে বিশ্বাস করে, বাকি ডাঙর গ্যারেন্টি মই দিব নোৱাৰো, কিন্তু কংগ্রেস শূন্যর গ্যারেন্টি তো মই দিছো আপনাদের, হেতু এটা মূল গ্যারেন্টি। এইটোৱে সূচাইছে যে নরেন্দ্র মোদীর নেতৃত্বর প্রতি অসমৰ মানুহৰ অগাধ বিশ্বাস। ভারতজোড়ো ন্যায় যাত্রায় কংগ্রেস খালি করার একটা যাত্রা আরম্ভ করলে, আৰু 2024 ইলেকশনত বহুত হৈ যাব, যি অলপ চলে বাকি থাকিব 26 আগতেও শেষ হৈ যাব, তেতিয়া অসমখন ভাল হব, সকলো বিজেপিত থাকিব আৰু একে লগ লাগি আমি অসমৰ ডেভেলপমেন্ট কৰিম। এতিয়া তো ক্যান্ডিডেট গৰাকীকো মই মাতিলে আনিব পাৰো, তেনেকুৱা তো কোনো কথা নাই, গতিকে সম্ভাৱনা আছে নেকি? আজি নালাগে, কিন্তু এইবিলাক তো মোৰ ঘৰৰ মানুহ, গতিকে এইবিলাকত কোনো অসুবিধা নাই, যাক যেতিয়া যেনেকে লাগে আনিলে হল। সংখ্যালঘু সংখ্যা গুরু বলে কথা নাই, মানুহে নরেন্দ্র মোদী ডাঙরিয়াক ভাল পায়, মোদী ডাঙরিয়াক ভোট দিব। আর মই ভাবো যে আমার যেটো মৌলিক সিদ্ধান্ত, সেই মৌলিক সিদ্ধান্তটো অটল থাকি আমি সকলো শ্রেণীর রাইজক আমি আদরি লো। ভূপেন বৰাই সব আজি মই কিমান দিনৰ পৰা যোগদান কৰিম বুলি কৈ আছো, তেওঁতো না কোৱা নাছিল, আপোনালোকে হুলস্থুল কৰাৰ পিছতে তেওঁ না কোৱা আৰম্ভ কৰিলে। আজি প্ৰত্যাহ্বান কেতিয়া জনালে? যোৱা 7 দিনৰ পৰা মই কৈ আছো, 7 দিনটো মাতা নাই। এই গোলাঘাট আৰু যোৰহাটত আপোনালোকে বহুত বেয়াকৈ ধৰাৰ কাৰণেহে তেওঁ কলে, নহলেতো কোৱাই নাছিল ইমান দিনে। সেইকাৰণে তেওঁৰ যোগদানটো নিশ্চিত, সেইটো আপোনালোকে কনফাৰ্ম কৰি থৈ দিয়ক। খালি মই আগতে কৈছিলো যে 25 আগে পাশে যোগদান কৰি হব পাৰে, কিন্তু বিজেপিতে হব আৰু, যি হয় কংগ্ৰেছত নহয়, যি হয় তেওঁৰ ভাগ্য বিজেপিতে আছে, গতিকে তেওঁ হোৱাটোতো মই কাৰ ভাগ্যত কি লৈ আহিছে মইতো ক'ব নোৱাৰো, কিন্তু মই এইটো পুৰা জানো যে তেওঁৰ ভাগ্য বিজেপিৰ লগত। এই এই প্ৰথম ৰাউণ্ডতো গোটেইকেইটা চিট পাম, এইকেইটা বিজেপিৰ খুব শক্তিশালী দুৰ্গ, গতিকে ইয়াতে কোনো অসুবিধা আগৰ পৰাই নাই, এতিয়াও নাই। খিমপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থীজন ভূপেন বৰা ডাঙৰীয়াৰ নিজৰ প্ৰাৰ্থী, কিন্তু ভূপেন বৰা ডাঙৰীয়া বিজেপিত যোগদান কৰিব বুলি নিশ্চিত হোৱাৰ কাৰণেই কংগ্ৰেছ দলৰ কোনো বিধায়কে ভূপেন বৰাৰ প্ৰাৰ্থীগৰাকীক সংগ নিদিলে, এজনো MLA নগ'ল। মই ভৰত ৰাণীনৰ কথাটো নকওঁৱেই, তেওঁলোকৰ ইমানকেইজন MLA আছে, এজন MLAও নগ'ল। কি বুজাইছে? তাৰমানে জানেই যে ভূপেন বৰাৰ মানুহ, এওঁ কোনোবা দিনাখন বিজেপিতে আহি যাব, গতিকে আমিনো গৈ কি কৰিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।